নমস্কাৰ চাৰ্বিদসকল, এটা বিশেষ খবৰ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। সেয়া হ'ল, ৰাজ্য চৰকাৰৰ অধীনৰ কৰ্মচাৰীসকলে ভিন ভিন পদত কৰ্মৰত হৈ আছে আৰু এই কৰ্মচাৰীসকলৰ মাজৰ পৰা এটা পদৰ নাম সলনি কৰি নতুন নাম ৰখা হৈছে আৰু এতিয়াৰ পৰা সমগ্ৰ ৰাজ্যত সেই কৰ্মচাৰীসকলক পুৰণি নামৰ সলনি নতুন নামেৰে জনা যাব আৰু এই পত্ৰৰ নাম হ'ল মণ্ডল। আনহাতে নতুন নামটো হ'ল লেণ্ড ৰেকৰ্ড এচিষ্টেণ্ট। সেয়েহে মণ্ডলক বৰ্তমান সময়ত লেণ্ড ৰেকৰ্ড এচিষ্টেণ্ট হিচাপে জনা যাব আৰু ইয়াৰ বাবে যি নতুন নিযুক্তি প্ৰক্ৰিয়া হ'ব এয়া চাওক। তাত মণ্ডলৰ ঠাইত লেণ্ড ৰেকৰ্ড এচিষ্টেণ্ট নাম ৰখা হৈছে আৰু আমি এই গুৰুত্বপূৰ্ণ শেহতীয়া যি কৰ্মচাৰীৰ পদবীৰ নাম সলনি হৈছে সেয়া আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। চাৰ্বিদসকল, আপোনালোকে জানে আমাৰ চেনেলটো যিহেতু চৰকাৰী কৰ্মচাৰীসকলৰ ওপৰত প্ৰতিষ্ঠিত আৰু প্ৰতিটো শেহতীয়া খবৰ যিহেতু আমি আমাৰ চেনেলটোৰ জৰিয়তে সকলোতকৈ আগত আমি তুলি ধৰোঁ, সেয়েহে আমি আশা ৰাখিছোঁ আপোনালোকে নিশ্চয় আমাৰ চেনেলটো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, আনহাতে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।